they all see that it's a lie. Cause we always give it one last try. Yeah, you've watched me break a thousand times. Hey guys, মই সংগীতা আপোনালোক সকলোকে মোৰ আজি ভিডিঅলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে, সুস্থ আছে আৰু হেপ্পী আছে। ৰাতিপুৱা উঠিলোঁ, আচলতে মোৰ টোপনি ভাঙাই নাই, এয়া দেখিছেনো, এঙামুটিয়াই আছোঁ। সেইকাৰণে আহিয়ে চাহ একাপ বনাই লৈছোঁ। মাহঁতে যিহেতু চাহ খালে, সেইটো কাৰণে মই নিজৰ কাৰণে একাপ লাল চাহ বহাই লৈছোঁ। মাহঁতে গাখীৰ চাহ খালে, চিৰাটোৱে খালে, কিন্তু আজি আছে পুৰি চাহ খাই লওঁ। মায়ে কাটি আছে আলু, আজি বনিব কি বনাব, আলু তৰকাৰি ন, আলু তৰকাৰি বনিব এতিয়া। তাৰ কাৰণে কেইটা আলু কাটিব লগা হৈছে। আজি ইমান বেছি গৰম পৰিছে, ইমান গৰম ৰাতিপুৱা ৰাতিপুৱাই, ফাৰ্ষ্টে একদম টোপনি ভাঙাই নাই, চাহ একাপ খাই লওঁ। আৰু এইপিনে আকৌ দেউতাই জ্বলাই আছে বস্তুবোৰ, মানে পলিথিন চলিথিনবোৰ যি থাকে দেউতাই এই বেক চাইডে জ্বলাই দিয়ে। আৰু এইপিনে চিম্পুলকৈ এটা আলু তৰকাৰী বনাব লৈছোঁ, যিহেতু আজি পুৰি খাম বুলি ভাবিলোঁ ৰাতিপুৱা ব্ৰেকফাষ্টত, সেইকাৰণে আলু তৰকাৰীকে বনালোঁ। এয়া হৈছে আমাৰ কিটচেন গাৰ্ডেনৰ জলকীয়া। আজিকালি এই জলকীয়াকেইটা খাই ন, বজাৰ জলকীয়া খাবলৈ মন নোযোৱা হৈ গ'ল, কাৰণ জ্বলা নাথাকে এইকেইটাত, ইমানেই জ্বলা, দুটা দিলেই হৈ যায়। এই নৰ্মেল আলু তৰকাৰী বনাইছোঁ, মাত্ৰ হেৰি কৰি দিছোঁ, আদা নহৰু পিঁয়াজ দি পেলাই নৰসিংহ পাত দিলোঁ, আৰু নৰসিংহ পাতটো পিছফালে আছে, দেউতাই দিলে একদম কিটচেন গাৰ্ডেনৰ পৰা ফ্ৰেছ ফ্ৰেছ নৰসিংহ পাত আনি ইয়াতে দি দিলোঁ। আৰু খাবলৈও ভাল লাগে কেতিয়াবা আলু তৰকাৰীটো। বইল কৰা পানীটো ইয়াতে ঢালি দিছোঁ, বাট আজি মানে নিমখ অলপমান বেছি হৈছিলে, মই আপোনালোকক ক'ম বুলি ভাবিছোঁ, নিমখ অলপমান বেছি হৈ গ'ল, তাৰ কাৰণে মায়ে যিহেতু পুৰি বনাবলৈ হেৰি কৰিয়ে আছিলে ন, তাৰ লাডু এটা মই ইয়াতে ঢালি দিলোঁ। মই ক'ৰবাত ইউটিউবত পাইছিলোঁ এনেদৰে লাডুটো, যদি আপোনালোকে আটাৰ লাডু ঢালি দিয়ে নিমখটো শুহি লয়, তো কেতিয়াবা আপোনালোকে ট্ৰাই কৰি চাব পাৰে। মই এইটো দুবাৰমান কৰিছোঁ, কিন্তু এফেক্টিভ হৈছে। আৰু লগতে এইপিনে নহৰু কুটি আছোঁ, নহৰু গুচাই দিছোঁ, কাৰণ আমি নহৰু অলপ গুচাই পেলাই থৈ একেবাৰে ডাইৰেক্টলি পিচি পেলাই থৈ দিওঁ নহৰু আদা, যাতে মানে কেইদিনমান চলে, আৰু সদায় সদায় নহ'লে সময়ত হেৰি কৰিবলৈ বহুত দিগদাৰ হয়, সেইকাৰণে এয়া আমি কৰি থৈলোঁ। মায়ে মই গুচাই ল'লোঁ, তাৰপিছত পিচি দিলে মায়ে, তেনেকৈ কৰি আমি দুদিনমানৰ কাৰণে পিচি পেলাই থৈ দিওঁ। ব্ৰেকফাষ্ট চেকফাষ্ট কৰি ওপৰত গৈ কামবোৰ কৰিবলৈ ষ্টাৰ্ট কৰোঁতে কোনোবাই স্পেচিয়েলি আহিল মোক লগ কৰিবলৈ। মই অকণমান ভিডিঅ' কৰিছিলোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰিছোঁ। আৰু মোক লগ কৰিবলৈ এই দুজন ল'ৰা আহিলে, মানে ল'ৰা মানে কি আৰু, সৰু সৰু ভাইটি কেইটামান আহিলে, আৰু মোৰ কাৰণে আনিলে এটা স্পেচিয়েল গিফ্ট, নিজে আঁকি কৰি আনিছে, সেইটো কাৰণে মোৰ বিৰাট ভাল লাগিলে। এখন মোক ইমান ধুনীয়াকৈ আঁকি দিছে বিশ্বজিত দাস, তোমাৰ চেনেল ক্ৰিয়েটিভ বক্স উইথ বিশ্বজিত দাস, সকলোৱে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, কাৰণ বিৰাট ধুনীয়াকৈ তেওঁ আঁকিছে এইটো, আৰু ইমান মৰমত দিছে, ভাল লাগিল। তোমাৰ ওচৰতে থাকা ন, হেই গাইজ, এতিয়া বাজি গ'ল ছটা, মই আচলতে অথনি আহি পেলাই মানে লাঞ্চ চাঞ্চ কৰি আহি পেলাই একদম শুলোঁ, ইমানেই বেছি টোপনি ধৰিলে, তো সেইকাৰণে ৰেষ্ট ল'লোঁ, ভিডিঅ' কৰাই নহ'ল। এতিয়া বাৰু উঠিলোঁ, উঠি পেলাই মই গা চা ধুলোঁ এতিয়া বৰ্তমান, তাৰপিছত এতিয়া প্ৰথমে চাকি বন ইয়াতে দি লওঁ, চাকি তাকি দি লওঁ, তাৰপিছত ফুলত পানী দি লওঁ। মই অকণমান ৰ'দটো যোৱাৰ পিছতে বোলো ফুলত পানীখিনি দিম, একদম বেছি ৰ'দ দি থাকিলেও পানী দিলেও ভাল নালাগে, সেইকাৰণে ভাবিলোঁ এতিয়া মানে পানীখিনি দি লওঁ ফুলত, আৰু তাৰপিছত যাওঁ চাকি তাকি জ্বলাই লৈ তললৈ যাওঁ বুলি ভাবিলোঁ। আজি আচলতে সবৰে মানে মোৰ বিশেষকৈ বহুত বেছি মন গৈছে হেৰি খাবলৈ, বাৰ্গাৰ খাবলৈ। আৰু কালি আচলতে হাজবেণ্ডে বাৰ্গাৰ আনিছিলে, হাজবেণ্ড এনে ৰুবেন এজনো বাৰ্গাৰ আনিছে, তো মই চাইয়ে থৈছিলোঁ, আজি ভাবিছোঁ বাৰ্গাৰ বনাওঁ বুলি। যিহেতু বানটো আছে, সেইটো কাৰণে ঘৰতে বনাওঁ বুলি ভাবিছোঁ, ইমান ভালকৈ বনাব নাজানো, কিন্তু চাই লৈ বনাম আৰু ট্ৰাই কৰিম, আপোনালোকৰ লগতে শ্বেয়াৰ কৰিম। আৰু তাকে আজি সন্ধিয়া আমি খাম বাৰ্গাৰ। আৰু এতিয়া প্ৰথমে মই মোৰ ৰুমৰ কামখিনি কৰি লওঁ। প্ৰথমে আপোনালোকক মোৰ ছবিখন দেখুৱাই লওঁ আকৌ, এইখন ইমান ধুনীয়াকৈ আঁকি দিছে ন, বিৰাট বেছি ভাল লাগিছে। সৰু ল'ৰা হয়, আমাৰ ঘৰৰ ওচৰতে থাকে, এণ্ড ক্লাছ 9 মানত পঢ়া ল'ৰা হয়, আৰু ইমান ধুনীয়াকৈ আঁকি পেলাই দিছে। আৰু এইটো হৈছে তেওঁলোকৰ চেনেলটোৰ নাম ক্ৰিয়েটিভ বক্স উইথ বিশ্বজিত, আৰু তাতে আপোনালোকে চাব পাৰিব। তেওঁ হয় ক্লাছ 9 মানত পঢ়ে, ইমান কষ্ট কৰি পঢ়াৰ মাজতে যে বনাই দিছে, তাৰ কাৰণে বহুত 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 বেছি থেংক ইউ। আৰু আহিলে বহিলে অকণমান আৰু চাহ তাহ খাই গ'ল
গল আমাৰ ঘৰ ওচৰতে হয় আমাৰ বিয়াটো আহিছিলে বোলে সেইটো কাৰণে আমাৰ দেউতাহঁতে চিনিও পায় মই পিছে নাপাওঁ ইমান ইয়াৰ ওচৰৰ মানুহ ইমানো ধৰি চিনি নাপাওঁ সেইকাৰণে কিন্তু দেউতাহঁতে চিনি পায় তো সেয়া আৰু আজি ভাল লাগিল এইখন পাই পেলাই মনটোও ভাল লাগিলে এতিয়া যাওঁ ফাৰ্ষ্টে মই ফুলত পানী চানি দি লওঁগৈ তাৰপিছত যাওঁ মানে বাৰ্গাৰ বনাওঁ বোলক তললৈ লৈ যাওঁ আপোনালোককো দেখাওঁ বাৰ্গাৰটো কেনেকৈ বনাওঁ আৰু তলত গৈ বাৰ্গাৰ বনোৱা আগতে ভাবিলোঁ ফুলত পানীখিনি দি লওঁ তাৰ কাৰণে বাল্টিঙতে লৈ আনিছোঁ এইখিনি আচলতে মই বাহিৰত থৈছিলোঁ যে বাহিৰত থওঁতে থওঁতেও ইমান বেছি ৰ'দ দি আছিলে ন এইকেইদিন কণ্টিনিউ ইমান ৰ'দ দিছিলে বেলকনিটো ইমান বেছি ৰ'দ নপৰে মানে আগবেলা তথাপিও পৰে সেইকাৰণে ভাবিলোঁ ভিতৰলৈকে লৈ আনো আৰু এইখিনিও খালী খালী হৈ আছিলে সেইটো কাৰণে এইখিনি গোটেইখিনি আকৌ ভিতৰলৈ লৈ আনিলোঁ কেইদিনমান আকৌ ভিতৰত ৰখাৰ পিছত আকৌ বাহিৰত থ'বগৈ লাগিব এনেকৈ ভিতৰ বাহিৰ কৰি থাকিব লাগিব আৰু তললৈ যোৱাৰ আগতে ধূপচাকি দিয়াৰ আগতে মই আৰু এটা কাম কৰোঁ ভাবিলোঁ আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ এইটো এটা লাইটাৰ হয় লাইটাৰটোৱেদি এইবোৰ কেণ্ডেল চেণ্ডেল জ্বলাবলৈ সহজ হয় সেইকাৰণে মই আনি লৈছোঁ আৰু এতিয়া মই কেণ্ডেল পৰা জ্বলাইছোঁ কিয় জ্বলাইছোঁ আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ ৰুমত সদায় এনেকৈ জ্বলাই থওঁ এইটো হৈছে কেণ্ডেল আৰু এইটো হৈছে কপুৰ কপুৰ পূজাত যে দিয়ে সেইটোৱে এইটো মই সদায় সন্ধিয়া সময়ত লগাই থৈ দিওঁ ৰ'ব মই দেখাম কেনেকৈ ৰ'ব আৰু ইয়াতে মই দিম কফুৰ আৰু কফুৰটো গৰম হৈ হৈ বহুত ধুনীয়া এটা গোন্ধ ওলায় লগতে মই অকণমান নাৰিকল তেল দিওঁ আৰু বিৰাট ধুনীয়া এটা গোন্ধ আহে গোটেই ৰুমটো একদম মলমলাই যায় লগাই থ'লে আৰু ইয়াৰ পৰা যিটো মানে গোন্ধ আহে আৰু সেই গোন্ধটোৱে মানে পজিটিভিটি স্প্ৰে মই নহয় আচলতে মোক বায়ে কৈছিলে মানে বায়ে কৈছিলে যে সন্ধিয়া সময়ত তই এনেদৰে কফুৰ আৰু নাৰিকল তেল এনেদৰে জ্বলাই থবি তাৰপৰা যিটো গোন্ধ আহিব সেই গোন্ধটোৱে তোৰ মনত পজিটিভিটি দিব তাই এইবোৰ বহুত চাই থাকে ক'ৰ পৰা কি চাই মই নাজানো কিন্তু মোক কয় যিবোৰ কথা কয় মই শুনো তো সেইকাৰণে এইটো এনে দি দি কৰিব ভাল নালাগে যদি মানে ভালকৈ সাৰা মোচা কৰা নহয় তেতিয়া মই নজ্বলাওঁ যিদিনাখন ভালদৰে সাৰা মোচা কৰা হয় বা তেনেকৈ হয় তেতিয়া মই সেইদিনাখন জ্বলাই থৈ দিওঁ তো সেয়া আৰু এতিয়া মই প্ৰথমে ধূপ চাকি দি লওঁ তাৰপিছত কাপোৰ চাপোৰ সলাই পেলাই যাওঁ তললৈ আৰু এতিয়া আহি গ'লোঁ মই কিটচেনলৈ আৰু ষ্টাৰ্ট কৰিব লৈছোঁ মোৰ বাৰ্গাৰ বনোৱা বাৰ্গাৰে বনাই নে ফাৰ্গাৰে বনাই নাজানো আৰু চেষ্টা কৰিছোঁ প্ৰথমে গাজৰখিনি ৰুকি ল'লোঁ তাৰপিছত চপাৰটোৱে দি পিঁয়াজ আৰু জলকীয়াখিনি মই ভালদৰে চপ কৰি ল'লোঁ ইয়াতে বহুত সোনকালে আৰু সৰু সৰুকৈ হৈছে কেনে কৰি ল'লোঁ এইটো মই ক'ৰবাৰ পৰা চাইছিলোঁ ৰেচিপিটো ক'ৰ পৰা চাইছিলোঁ ইউটিউবৰ মনত নাই কিন্তু এনেকৈ দেখিছিলোঁ কাৰণে বনাইছোঁ এয়া মই অলপমান অ'টছ অলপমান ৰ'ষ্ট কৰি লৈছোঁ তাৰপিছত মই সেইখন ফ্ৰাই পেনতে অকণমান তেল লৈ পেলাই পিঁয়াজখিনি আৰু যিখিনি জলকীয়া পিঁয়াজ চপ কৰি লৈছিলোঁ সেইখিনি মই ভালদৰে অকণমান ফ্ৰাই কৰি ল'লোঁ গ'ল্ডেন ব্ৰাউন হওঁতে মই ইয়াতে যিখিনি গাজৰ আছিলে গাজৰখিনি দি দিলোঁ আৰু অলপ সময় গাজৰখিনি ভালদৰে সিজিবলৈ দিছোঁ যাতে কেঁচা কেঁচা নালাগে খাবলৈ তাৰপিছত মই ইয়াতে নিমখ তাৰপিছতে অলপমান জলকীয়া গুড়ি তাৰপিছত জিৰা গুড়ি এনেকৈ দি পেলাই ভালদৰে ফ্ৰাই কৰিলোঁ মানে বেছি একো মছলা দিয়া নাই যি যি মছলা মোৰ তাত আছিলে মই মেগী মছলা দিছিলোঁ পেটিটো অলপ চেটপেটা হ'বলৈ লগতে চাট মছলাও দিছিলোঁ দি পেলাই মই এইটো ভালদৰে ঢাকি দিলোঁ যেতিয়া ভালদৰে ফ্ৰাই হৈ গ'ল মানে ধুনীয়াকৈ সিজি গ'ল তাৰপিছত মই ইয়াতে দি দিলোঁ অকণমান চিৰা চিৰাখিনি মই ধুই লৈ পেলাই এনেকৈ দিছোঁ আচলতে মই দেখিছিলোঁ এনেদৰে চিৰা দিলে ক্ৰিস্পি হয় বুলি সেইকাৰণে মই চিৰা অলপ ধুই পেলাই ইয়াতে দি দিছিলোঁ পেটিটোত আৰু লগতে মই এইপিনে কুকাৰত হেৰি আলু বইল কৰি দিলোঁ আলুটো বিৰাট ধুনীয়াকৈ বইল হৈ গ'ল তাৰপিছতে মই দুই যিখিনি মানে মছলা বনাইছিলোঁ সেইখিনি ইয়াতে মিক্স কৰি দিলোঁ বইল আলুখিনি পিটিকি পেলাই মিক্স কৰি দিলোঁ আৰু তাৰপিছত মই ধুনীয়া ধুনীয়াকৈ এতিয়া ইয়াৰ মানে যিটো মিক্সাৰটো তাৰে ধুনীয়া ধুনীয়াকৈ এতিয়া গোল বনালোঁ কিন্তু তাৰ আগতে ভাবিলোঁ চচটো বনাই লওঁ তাৰ কাৰণে মই ইয়াতে মেয়নিজ লৈছোঁ তাৰপিছতে ইয়াতে ৰেড চিলি মানে টমেট' চচটো লৈছোঁ লগতে আপোনালোকে বেলেগ চচটো যদি থাকে দিব মন কৰে দিব পাৰে মই ইয়াতে মাত্ৰ টমেট' চচটো আৰু মেয়নিজটো দিছোঁ আৰু এইপিনে মই এতিয়া পেটিটো বনাব লৈছোঁ তাৰ কাৰণে বহুত আৰামত হৈ গৈছে কাৰণ যিহেতু বস্তুটো বহুত ধুনীয়াকৈ মানে জোখত হৈছিলে বইলটো বেছিকৈ হোৱা নাই আৰু মছলাটো বেছিকৈ হেৰি হোৱা নাই তাৰ কাৰণে পেটিটো অকণমান যেনেকৈ আমি চেপেটা কৰি বনাওঁ যে তেনেকৈ বনাইছোঁ ভেজ হয় আৰু খাবলৈও বহুত টেষ্টি হৈছিলে এনেদৰে আপোনালোকে এইটো চিষ্টেমতো বনাব পাৰে বা বেলেগ চিষ্টেমতো বনাব পাৰে কিন্তু এইটো মই সহজ পালোঁ সেইটো কাৰণে মই এনেদৰে বনাইছোঁ আৰু এই বাৰ্গাৰ ডিছটো মই য'ৰ ত'ৰ ইউটিউবৰ পৰা চাই কৰি বনাইছোঁ যি যি মোৰ ওচৰত এভেইলেবল আছে সেইখিনিকে ইউজ কৰি বনাইছোঁ একজেক্টলি ক'ৰ পৰা কি বনাইছে সেইটো ময়ো নাজানো আৰু এনেদৰে গোটেইখিনি পেটি বনাই পেলাই মই ময়দা অকণমান পানী মিলাই লৈছোঁ তাৰপিছত যিটো মই মানে অ'টছৰ গুড়ি কৰি লৈছিলোঁ প্ৰথমে ৰ'ষ্ট কৰি লৈ সেইখিনি মিলাই পেলাই মই কেৰাহীত মাত্ৰ ফ্ৰাই কৰিম নৰ্মেল হয় যেনেকৈ আমি আগতে আলু চপ বনাইছিলোঁ তেনেকৈ
প্রথমে ময়দা ঘোলটোত লগাই লৈ পেলাই তাৰপিছত মই ওটছ গুড়িটো মিলাই লৈছোঁ। এপিনে মই পিঁয়াজটো গোল গোলকৈ কাটি লৈছোঁ যাতে খাবলৈও ভাল হয়, মানে চচটো মিলাব লাগিব যিহেতু এইটো পেটিটো যিটো বনটো বাহিৰৰ পৰা কিনি আনিছিলে তাতে প্ৰথমে মই চচ দি লৈছোঁ। তাৰপিছত যিহেতু এইটো এতিয়া বনাম, মই পেটিটো অলৰেডি ফ্ৰাই কৰি হৈ গ'ল। এপিনে মই টাৱাখনত অকণমান বাটাৰ লৈ লৈছোঁ। এতিয়া যিটো বন আছিলে সেইটো অকণমান গৰম কৰিব লাগিব, তেতিয়াহে ক্ৰিস্পি টাইপৰ হ'ব। সেইকাৰণে মই প্ৰথমে ইয়াতে অকণমান বনটো কাটোতে অকণমান উলট পালট হ'ল, সেইকাৰণে বস্তুটো অকণমান হেৰি হৈছে। তো ফাৰ্ষ্টে মই সেইখিনি দি লৈ পেলাই যিটোত মই চচটো দিছিলোঁ আৰু বানটো ফ্ৰাই কৰি পেলাই ওপৰত দি লৈছোঁ। তাৰপিছত এইপিনে অকণমান বাটাৰ দি ফ্ৰাই কৰি হোৱাৰ পিছত এই দুটা মই এনেদৰে হেৰি কৰি দিম। পিঁয়াজ দিছোঁ, ইয়াতে আপোনালোকে হেৰিও দিব পাৰে, মানে এইটো তিয়ঁহো দিব পাৰে বা আৰু যি বিচাৰে তাকে দিব পাৰে, বা ডাবল আপোনালোকে চচো দিব পাৰে, তেতিয়াও খাই ভালেই লাগিব চাগে। কিন্তু মই এটাতে দিছোঁ কাৰণ বেছি মেয়নিজ খালে শকত হৈ যাম ন, মানে খামো লগতে মানে অকণমান মেইনটেইনো কৰিব লাগিব, ইমান আৰু এৰি দিব নোৱাৰি নহয়। সেইকাৰণে দুইটা মিলাই কৰি পেলাই এনেদৰে মই বাৰ্গাৰটো বনালোঁ। খাবলৈ টেষ্টি হৈছিলে, কিন্তু ইজিলিও বনাব পাৰি। আৰু অকণমান তাৱাত উলট পালট কৰি পেলাই হৈ গ'ল আৰু বাৰ্গাৰ ৰেডি। আৰু ফাইনেলি মই বাৰ্গাৰ বনালোঁ আৰু খালোঁ। দেখাতো টেষ্টি হৈছে, মানে দেখাত কেনেকৈ টেষ্টি হ'ব, মানে দেখাতো ভাল লাগিছে আৰু খাবলৈও টেষ্টি হৈছিলে। এয়া আহি গ'ল খানা, ভাল হৈছে। কাইলৈ আপুনি বনাব বোলে, বনাব ন স্পেচিয়েল বাৰ্গাৰ, চিকেন বাৰ্গাৰ। আৰু এতিয়া আমি খাম মঞ্জাষ্টিৰে ডিনাৰ কৰি আহিলোঁ। আৰু আহিয়ে টিভিটো প্ৰথমে অন কৰিলোঁ, ভাবিলোঁ কিবা নতুন আছিল, কিবা মানে চাবলগীয়া আছিলে চাম। কিন্তু আজিকালি টিভিত একো নাথাকে, বেছিভাগ মোবাইলতে চাই লোৱা হৈ গ'ল, কাৰণ হটষ্টাৰতে মই চিৰিয়েলখিনি চাই লওঁ। বাকী দুখনমান চিৰিয়েল আছে, মই মানে নতুনকৈ চাবলৈ ষ্টাৰ্ট কৰিছোঁ, উদাৰিয়া আৰু এখন চচুৰাল চিমাৰকা। কিন্তু ইমান ভাল নালাগে, কাহিনীবোৰ একেই, মানে একেই, এটা এটা গিৰিয়েক দুজনীয়ে ভাল পায়, বায়েক ভনীয়েক, সেই একে দুইখন চিৰিয়েলতে কাহিনীটো এটা অলমষ্ট চেমেই হয়, কি চাম আৰু। সেইটো কাৰণে আৰু প্ৰেডিক্টেবলে হয়, সেইকাৰণে ইমান চাবলৈও মন নাযায়। বাকী আজিকালি হটষ্টাৰতো কমেই চোৱা হ'লোঁ, কাহিনীবোৰ অনুপমা চনুপমা চব একেই আৰু বৰিং কৰি পেলাইছে। তো সেইকাৰণে এনেই অনহে কৰিছিলোঁ, চোৱা নাই এতিয়া কি কৰোঁ। হাজবেণ্ডে কৈছে এখন ভাল মানে জম্বিজম মুভি আহিছে, সেইখন চাম বুলি কৈছে। আৰু মই জম্বিজম মুভি চাই ভাল পাওঁ, আগৰ পৰাই সৰুৰ পৰাই খুব চাইছিলোঁ, ৰেচিডেঞ্চিয়েল ইভেলখন হওঁতেও চাইছিলোঁ। তো জম্বিজম মুভি চাম বুলি কৈছে, সেইখন যদি ভাল হয় সেইখন চাম। বাকী অলিম্পিক চাইছেনে নাই বাৰু? অলিম্পিকৰ খেলবোৰ চাই বহুত ভাল লাগে, মোৰ দেউতাইতো তলত এনি টাইম অলিম্পিকে চাই থাকে, ৰাতিপুৱাৰ পৰা ৰাতিলৈকে। তাৰ মাজতে যেতিয়াই অকণমান তলত যাওঁ, চাহ তাহ খাওঁ বা ৰাতিপুৱা অকণমান সময় ময়ো দেউতাৰ লগতে বহি পেলাই অলিম্পিক চাই থাকোঁ, ভাল লাগে। কিন্তু খেলবোৰ কিছুমান বুজি নাপাওঁ, মই ইমান খেলত ইণ্টাৰেষ্টেড নহয়, তথাপিও চাওঁতে চাওঁতে বুজি পাই যাওঁগৈ আৰু চায়ো ভাল লাগে। তেতিয়া বিশেষকৈ যেতিয়া মানে ইণ্ডিয়াৰ কোনোবাই খেলেতো আৰু ভাল লাগে। তাতে আকৌ আমাৰ মীৰাবাই জিকিলে, লাভলীনা জিকিলে, জিকিলে মানে লাভলীনা এতিয়াও আকৌ 30th হ'ব লগা আছে খেল, কিন্তু তথাপিও ফাৰ্ষ্ট হেৰি জিকিলে। তাৰপিছতে এনেদৰে বহুতে জিকি আছে। তো সেয়াই আৰু, সেই খেলো আজিকালি চাই ভাল লাগে। টিভিত চাবলগীয়া ক'বলৈ গ'লে খেলখনে আছে এতিয়া চাওঁ আৰু আজিকালি। আপোনালোকেও জনাব চাইছেনে নাই, আৰু নাই চোৱা যদি নিশ্চয় চাব। আজি ব্লগটো মই ইয়াতে শিকিব ওলাইছোঁ, আশা কৰোঁ আপোনালোকে ব্লগটো চাই ভাল পালে। যদি ভাল পালে, যদি ভাল লাগিল, লাইক শ্বেয়াৰ এণ্ড কমেণ্ট কৰিবলৈ নাপাহৰিব। আৰু যদি মোৰ চেনেললৈ প্ৰথম পাৰিছে তেন্তে প্লিজ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থৈ যাব, তলত থকা বেল বাটনটো হিট কৰি অল কৰি থ'ব, যাতে মই বনোৱা সকলো ভিডিঅ' ন'টিফিকেশ্যন আপোনালোকে সকলোতকৈ সোনকালে পায়। আজিৰ ভিডিঅ'টো মই ইয়াতে শেষ কৰিলোঁ, নতুন এটা ব্লগ লৈ সোনকালে আপোনালোকৰ মাজলৈ ঘূৰি আহিম। কিন্তু আজিকালি বাই বাই।